হয় আজি কিছু সময় আগতে এই এই অঞ্চলটোত এজন ব্যক্তিয়ে পানীত পৰি যোৱাৰ আমাৰলৈ খবৰ আহে। গম পাইছোঁ যে জগদীশ বিশ্বাস 50 বছৰ বয়সৰ গেৰুৱাত বসবাস কৰা ব্যক্তি এজন ইয়াতে কিছু সময় আগত কিবা মানুহ এজনৰ মৃতদেহ সৎকাৰৰ কাৰণে অহা বুলি জানিব দিছে। তাৰপিছত তেওঁ ইয়াত গা ধুই থকা বা তেনেকুৱা কিবা এটা কাৰণত চাগে পানীত পৰি যোৱা বুলি আমাক খবৰ দিছে। গতিকে আমি আহি পাইছোঁহি, খবৰ দিয়া হৈছে দুৰ্যোগ ব্যৱস্থাপনা বিভাগক আৰু আমাৰ আপাতকালীন বিভাগক। তেওঁলোকৰ টীম আহি আছে, আমি ৰেস্কিউ অভিযান আৰম্ভ কৰা হ'ব কৰিব আৰু কৰিবৰ কাৰণে তৎক্ষণিক ব্যৱস্থা ল'বৰ কাৰণে কোৱা হৈছে। আৰু আমি বিচাৰিছোঁ যে অতি সোনকালে যাতে আমি এইটো আমি কৰিব পাৰোঁ। মানুহজনৰ নাম জগদীশ বিশ্বাস বুলি আমাক স্থানীয় লোকসকলে জানিব দিছে। প্ৰায় 1 ঘণ্টামান সময় অতিবাহিত হ'ল ছাৰ, এতিয়ালৈ কিন্তু SDR বাহিনী আহি ইয়াত উপস্থিত নহ'ল। SDR বাহিনী তাৎক্ষণিকভাৱে জনোৱা হৈছিলে, মই জনাইছোঁ যেতিয়া খবৰ পাইছোঁ। যিজন আমাৰ ইয়াত ইনচাৰ্জ আছে তেওঁক টিমত দিয়া হৈছে আৰু ডিষ্ট্ৰিক্টৰ পৰা ব্যৱস্থাপনা বিভাগক জনোৱা হৈছে, তেওঁলোকে মানুহ পঠাইছে আহি আৰম্ভ কৰিব আৰু। হয়, আজি কিছু সময় আগতে এই এই অঞ্চলটোত এজন ব্যক্তিয়ে পানীত পৰি যোৱাৰ আমাৰলৈ খবৰ আহে। গম পাইছোঁ যে জগদীশ বিশ্বাস 50 বছৰ বয়সৰ গেৰুৱাত বসবাস কৰা ব্যক্তি এজন ইয়াতে কিছু সময় আগত কিবা মানুহ এজনৰ মৃতদেহ সৎকাৰৰ কাৰণে অহা বুলি জানিব দিছে। তাৰপিছত তেওঁ ইয়াত গা ধুই থকা বা তেনেকুৱা কিবা এটা কাৰণত চাগে পানীত পৰি যোৱা বুলি আমাক খবৰ দিছে। গতিকে আমি আহি পাইছোঁহি, খবৰ দিয়া হৈছে দুৰ্যোগ ব্যৱস্থাপনা বিভাগক আৰু আমাৰ আপাতকালীন বিভাগক। তেওঁলোকৰ টীম আহি আছে, আমি ৰেস্কিউ অভিযান আৰম্ভ কৰা হ'ব কৰিব আৰু কৰিবৰ কাৰণে তৎক্ষণিক ব্যৱস্থা ল'বৰ কাৰণে কোৱা হৈছে। আৰু আমি বিচাৰিছোঁ যে অতি সোনকালে যাতে আমি এইটো আমি কৰিব পাৰোঁ। বৰ্তমানলৈ ছাৰ মৃতদেহ বা কোন মানুহজনৰ কি হৈছে সেইটো জানিব পৰা হোৱা নাই, এতিয়ালৈকে জানিব পৰা হোৱা নাই। মানুহজনৰ কি নাম বোলে? মানুহজনৰ নাম জগদীশ বিশ্বাস বুলি আমাক স্থানীয় লোকসকলে জানিব দিছে। প্ৰায় 1 ঘণ্টামান সময় অতিবাহিত হ'ল ছাৰ, এতিয়ালৈ কিন্তু SDR বাহিনী আহি ইয়াত উপস্থিত নহ'ল। SDR বাহিনী তাৎক্ষণিকভাৱে জনোৱা হৈছিলে, মই জনাইছোঁ যেতিয়া খবৰ পাইছোঁ। যিজন আমাৰ ইয়াত ইনচাৰ্জ আছে তেওঁক টিমত দিয়া হৈছে আৰু ডিষ্ট্ৰিক্টৰ পৰা ব্যৱস্থাপনা বিভাগক জনোৱা হৈছে, তেওঁলোকে মানুহ পঠাইছে আহি আৰম্ভ কৰিব আৰু। হ্যাঁ।